এতিয়া অৰুন্দ্ৰেণী যিসকলে পাই আছে তেওঁলোকে যদি সেই আই ডি নম্বৰটো নিদিয়ে তেনেহ'লে তেওঁলোকৰ সেই টকা বন্ধ হ'ব অৰ্থাৎ তেওঁলোকে সেই টকা নাপায় তো কেনেকুৱা ধৰণৰ কি সকলোখিনি আপোনালোকে সকলোৱে কৰিব লাগিব সবিশেষ জনাবলৈ গৈ আছোঁ ভিডিঅ'টো বহুত বেছি দীঘলীয়া নহয় ভিডিঅ'ৰ থাম নীলীল আৰু টাইটেল দেখি আপোনালোকে নিশ্চয় গম পাইছে ভিডিঅ'টো কেনেধৰণৰ হ'বলৈ গৈ আছে চ' আছামিছ ব্লগৰ পিকেটিউব চেনেলৰ নতুন এটা ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ নিশ্চয় আপোনালোক সকলো ভালে আছে আৰু এইখিনিতে আপোনালোকক এটা অনুৰোধ কৰিম চেনেলটোলৈ যদি আপোনালোক নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল লাইকনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন এটা ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় ভিডিঅ'টো ভাল পালে লাইক এটা কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো বহুত বেছি শ্বেয়াৰ কৰি দিব বুলি আশা কৰিলোঁ তো এতিয়া মই যোৱাকালি আপোনালোকৰ এই ভিডিঅ'টো আপোনালোকৰ বাবে প্ৰস্তুত কৰিছিলোঁ সবিশেষ আপোনালোকক জনাইছিলোঁ হয় যে মুখ্যমন্ত্ৰী সুলভ ইন্ধন আঁচনি এতিয়া যিটো আপোনালোকে সেই টকাটো পাব সেই টকাটো পাবলৈ হ'লে আপোনালোকে আই ডিটো দিবই লাগিব এতিয়া কথাটো হ'ল যে আপোনালোকক সেই ভিডিঅ'টোত জনাইছিলোঁ আপোনালোকে এতিয়া অনুৰাশীন আপোনালোকে বাৰশ পঞ্চাছ টকাকৈ পায় আৰু যদি এই প্ৰপত্ৰখন পূৰ কৰি আপোনালোকে দিয়ে তেনেহ'লে আপোনালোকে আৰু আঢ়ৈশ টকা পাব তো কথাটো হ'ল আপোনালোকক সেইখিনি জনাইছোঁলৈ আপোনালোকৰ গেছৰ কানেকশ্যন আছে গেছৰ কানেকশ্যন থকা সেইখিনি আপোনালোকৰ ডিটেইলছ দিয়াৰ উপৰিও আপোনালোকে এতিয়া কি কৰিব লাগিব এই যি টকাটো পাবলৈ হ'লে তেনেহ'লে আপোনালোকে অনুদয় আঁচনি আইডিটো আপোনালোকে সেই ফৰ্মখনত ফিল আপ কৰি দিব লাগিব এতিয়া অনুদয় আঁচনি আপোনালোকে আইডিটো ক'ত পাব বহুতে তেনেদৰে সুধি আছিলে বা কি হ'ব মোৰ ওচৰত নাই তো এইখিনি ক্ষেত্ৰত আপোনালোকে পঞ্চায়তত সুধিব পাৰে নহ'লে আপোনালোকে ব্লক পৰ্যায়ত আপোনালোকে এইখিনি খবৰ কৰিলে আপোনালোকে অনুোদয় আঁচনি আইডিটো পাই যাব কাৰণ কেলৈ এই যি আঢ়ৈশ টকাটো আঢ়ৈশ টকাটো পাবলৈ হ'লে আপোনালোকে সেই আইডি নম্বৰটো ফিল কৰিবই লাগিব প্ৰথমতে আছে আপোনালোকৰ যিটো আপোনালোকে যাৰ নামত গেছৰ কানেকশ্যন আছে আপোনালোকৰ সেইখিনি তেওঁৰ নাম তাৰপৰা তেওঁৰ স্বামীৰ নাম মানে যাৰ যি হয় কোনোবা পিতৃ থাকিলে পিতৃ তেনেদৰে তাৰপৰা আধাৰ নম্বৰ দিব লাগিব গেছৰ কানেকশ্যনৰ আইডি নম্বৰটো দিব লাগিব তাৰপৰা ৰেচন কাৰ্ডৰ নম্বৰ দিব লাগিব তাৰপৰা আপোনালোকৰ ৰেজিষ্টাৰ মোবাইল নম্বৰ যিটো আপোনালোকে গেছৰ লগত আধাৰ লগত লিংক হৈ আছে সেইখিনি তাৰপৰা অৰুণোদয় আঁচনি হিতাধিকাৰীৰ নামটো দি পিনি আপোনালোকে তাতে অৰুণোদয় আইডিটো দিব লাগিব তো সেইকাৰণে কৈছোঁ আপোনালোকে যদি অতি সোনকালে এইখিনি কাম কৰা নাই কৰি লওক আৰু আইডিটো যদি আপোনালোকে পোৱা নাই সেইখিনি আপোনালোকে বিচাৰ কৰি আপোনালোকে এইখিনি সকলোখিনি ফিল কৰিলে আপোনালোকে আগন্তুক সময়ত এই যি আঢ়ৈশ থকা মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে শেহতীয়াকৈ জনাইছিলে তেতিয়া আপোনালোকে পাবলৈ সেইখিনি সক্ষম হ'ব চ' সেইবাবে আপোনালোকে কামখিনি কৰি লওক আইডি নাম্বাৰটো আপোনালোকে সেইখিনি ব্লক পৰ্যায়ত বিচাৰক নহ'লে পঞ্চায়তত বিচাৰিলে আপোনালোকে পাব যিহেতু আপোনাৰ নাম্বৰ এগেইনষ্টত এটা আই ডি নাম্বাৰ আছে নাম্বাৰ মানে কি আপোনালোকৰ চি এল নম্বৰ সেইখিনি থাকে আৰু তো তেনেদৰে আপোনালোকে সেই নাম্বাৰটো ফিল কৰি দিব লাগিব তো এইখিনি আপোনালোকক জনালো যদি আপোনালোকে এইখিনি মুখ্যমন্ত্ৰী সুলভ ইন্ধন আঁচনি ফৰ্মখন পূৰ কৰা নাই এতিয়াও অতি সোনকালে আপোনালোকে পূৰ কৰি লওক পূৰ কৰি ল'লে আপোনালোকে এই সুবিধাটো পাবলৈ সক্ষম হ'ব যদি আপোনালোকে নিদিয়ে আইডিয়াটো তেনেহ'লে আপোনালোকে নাপাব তো এইখিনি আছিলে ভিডিঅ'টো আপোনালোকে শেষলৈকে চোৱাৰ বাবে বহুতে বেছি ধন্যবাদ ভিডিঅ' প্ৰথমতে কোৱাৰ দৰে নতুনকৈ অহাসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে নতুন এটা ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় ভাল পালে লাইক এটা কৰিবলৈ নাপাহৰিব অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱা আজিলৈ মানে